কংগ্রেস সাফা অভিযানত আৰু এখোজ বিজেপির এইবার বিজেপি নহয় আঞ্চলিক দললৈ কংগ্রেস বিধায়ক দিশপুরত চলা চর্চা অনুসরি বিজেপিত আৰু খালি ঠাই নাই কংগ্রেসের বাবে অগপ ইউপিপিএলত খালি ঠাই পূরণ করব দুই কংগ্রেসিয়ে এইবার দুই কংগ্রেসিয়ে বিজেপি মিত্রজোঁটলৈ মন মেলার চাঞ্চল্যকর তথ্য দিছে মৰিয়নীৰ বিধায়ক রূপজ্যোতি কুর্মীয়ে রাইজে এতিয়া নাকচ কৰিছে কংগ্রেস দলৰ নেতৃবর্গৰ সিদ্ধান্ত কংগ্রেস দলৰ নেতৃবর্গৰ চিন্তাধারাক নাকচ কৰিবলৈ ধৰিছে আজি মই পুনৰ ক'ব বিচাৰিছোঁ দুজন আকৌ আহি আছে কংগ্রেস দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিত হয়তো আহিব পাৰে বা ভাৰতীয় জনতা পাৰ্টিৰ সমৰ্থনত থকা ইউ পি পি এল অসম গণ পৰিষদ এই দুটা দলৰ মাজৰ পৰা কোনোবা এটা দলত যাব পাৰে সমষ্টিৰ জনবিন্যাসৰ বাবে বিজেপিত পোনে পোনে যাব নোৱাৰি অৰ্থাৎ সংখ্যালঘু সমষ্টিক প্ৰতিনিধিত্ব কৰা একাংশ বিধায়কৰ বাবে মন থাকিলেও বিজেপিলৈ যাব নোৱাৰা অৱস্থা যাৰ বাবে আওপকীয়াকৈ হলেও বিজেপিৰ লগত থকাৰ যুঁজ চলাইছে কংগ্ৰেছৰে আৰু দুজনে কংগ্ৰেছৰ আব্দুল ৰচিদ মণ্ডলৰ ভাল লাগিছে আঞ্চলিকতাবাদ অগপলৈ বাদ শুনাব নেকি আব্দুল ৰচিদ মণ্ডলে আমি কংগ্ৰেছ আগবাঢ়ি আছো যদিও ক'ৰবাত ক'ৰবাত আমাৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ হয়তো আমি গোটেইখিনি মন জয় কৰিব পৰা নাই কিন্তু এই ক্ষেত্ৰত মোৰ পৰামৰ্শ হ'ব মানুহবিলাকে যিবিলাক দিগভ্ৰান্ত হৈ আছে যে এটা শক্তিশালী আঞ্চলিক দলৰ উত্থানৰ প্ৰয়োজন আছে আঞ্চলিকতাবাদ এতিয়া শক্তিশালী কৰিব লাগে এনে মন্তব্য দিছে কংগ্ৰেছ বিধায়ক আব্দুল ৰচিদ মণ্ডলে পিছে মণ্ডল নহয় ৰচিদ মণ্ডলৰ মুকলি প্ৰশংসাৰ পিছত চৰ্চাত আছে কংগ্ৰেছৰ আৰু দুজন বিধায়ক দুয়োজন বিধায়কেই নামনিৰ বিধায়ক বুলি চৰ্চিত হৈছে বসন্ত কমলাক্ষৰ মুখ্যমন্ত্ৰীক মুকলি সমৰ্থনৰ পিছত চৰ্চাত এতিয়া কংগ্ৰেছৰ অন্য দুই বিধায়ক নিৰ্বাচনৰ আগে আগেই এই দুই বিধায়কেও কংগ্ৰেছ চাফা অভিযানত বিজেপিক সাৰ পানী দিব নেকি সেই চৰ্চা এতিয়া দিশপুৰত সকলোৰে মুখে মুখে ব্যুৰো ৰিপৰ্ট DY 365